হেল্ল' ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজিৰ বিহুটো হৈছে মানে যিসকল মানুহ কৃষিজীৱী মানে কৃষক পৰিয়ালক বিলং কৰে তেওঁলোকৰ বাবে এটা সুখবাৰ কিয়নো চৰকাৰে এটা কাৰ্ড বনাবলৈ মানে দিছে সেই কাৰ্ডখন বনালে আপোনালোকে তিনি লাখ টকা বিনামূল্যে লাভ কৰিব সেই কাৰ্ডখন কি হয় কেনেকৈ এপ্লাই কৰিব আজিৰ বিহুটো তাৰ ওপৰতে আৰু আপোনালোকে বিনামূল্যে তিনি লাখ টকা পাব কেনেকৈ আজিৰ সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰি ল'ব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি ল'ব লগতে আপোনালোকৰ এনে ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলাইকণটো প্ৰেছ কৰি ল'ব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ চাৰ্চ কৰিব কিষান স্পেচ ঋণ স্পেচ প'ৰ্টেল কিষাণ ঋণ প'ৰ্টেল বুলি আপোনালোকে চাৰ্চ কৰি দিব যোনটো এইটো প্ৰথম লিংক আহিছে কিষাণ ঋণ প'ৰ্টেল বুলি তাতে আপোনালোকে ক্লিক কৰি দিব মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম সেই প্ৰথম লিংকটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে কিষাণ ঋণ প'ৰ্টেল মানে কিষাণ ক্ৰেডিট কাৰ্ড বুলি কাৰ্ডটোৰ নাম হয় সেই প'ৰ্টেলটো আপোনালোকে খোল খাই গ'ল এতিয়া মূল কথাটো হ'ল আপোনালোকে ইয়াত এলিজিবিলিটি যে লিখা আছে তাত ক্লিক কৰিব ইয়াত নাও মাৰিব তাত ক্লিক কৰি আপোনালোকে ইয়াত অলপ নিজে পঢ়ি যাব মই ভিডিঅ'খন বেছি ডাঙৰ নকৰোঁ সেইবাবে আপোনালোকে নিজে পঢ়ি চাব দিমো তাৰপিছত মই বেগ আহি যাওঁ বেগ আহি আপোনালোকে ইয়াত স্ক্ৰীম বুলি আছে তাত ক্লিক কৰি নাও মৰাত ক্লিক কৰি আপোনালোকে ইয়াতো গৈ অলপ নিজে পঢ়ি যাব মই ইয়াৰ পৰা বেগ আহি যাওঁ তাৰপিছত আপোনালোকে ইয়াত এতিয়া কেনেকৈ এপ্লাই কৰিব তাৰ কাৰণে আপোনালোকে ইয়াত ইউজাৰ বুলি এটা ৱেবছাইটৰ চাব পাইছে যে তাত ক্লিক কৰি দিব ক্লিক কৰি আপোনালোকে লগ ইন বুলি এটা অপশ্যন পাব তাত ক্লিক কৰি দিব ক্লিক কৰিলে আপোনালোকে চাব পাৰে ইয়াত ভুল খাই যোৱা পেজখন তেতিয়া আপোনালোকে ইয়াত কৈছে লগিং ইফ ইউ আৰ ৰেজিষ্টাৰ্ড উইথ পি এম এ বি ৱাই ইউ কেন ইউজ দ্য চেম পি এম এফ বি ৱাই আই ডি এণ্ড পাছপ'ৰ্ট আপোনালোকে ইয়াত এতিয়া লগিং হ'ব গ'লে আপোনালোকৰ পি এম এ বি ৱাই এই ইয়াৰ এটা পাছপ'ৰ্ট বনাব লাগিব প্ৰথম আপোনালোকে ইয়াৰ পাছপৰ্টটো বনাব লাগে ইয়াৰ পাছপৰ্টটো বনাবলৈ আপোনালোকে কি কৰিব লাগিব আপোনালোকে আপোনালোকৰ ইয়াৰ পৰা বেগ যাব কিন্তু ইয়াৰ পৰা আপোনালোকে বেলেগ পাছপৰ্টৰ পৰা লগ ইন হ'ব নোৱাৰে আৰু আপোনালোকে যদি এই পাছপৰ্টটো বনাই লয় আপোনালোকে নিজৰ লগতে বেলেগৰো কৰি দিব পাৰিব আপোনালোকে এতিয়া এই পাছপৰ্টটো কেনেকৈ বনাব আপোনালোকে ইয়াৰ পৰা বেগ আহিব আপোনালোকে বেগ আহি আপোনালোকৰ মোবাইলৰ প্লা প্লে' ষ্ট'ৰটো অ'পেন কৰি ল'ব প্লে'ষ্ট'ৰটো অ'পেন কৰি আপোনালোকে ইয়াত চাৰ্চ কৰিব পি এফ এম বি ৱাই আপোনালোকে পি এফ এম বি ৱাই বুলি আপোনালোকে ছাৰ্চ কৰি দিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকে ইয়াত এটা এপছ চাব পাৰিব চি চি ই এপ বুলি আছে যে এই এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব মই লগৰটো ভালদৰে দেখাই দিওঁ আপোনালোক ভালদৰে চাই লওক এই লগৰটো ডাউনলোড কৰি ল'ব এই এপছটো আপোনালোকে মই যিহেতু ডাউনলোড কৰি থৈছোঁ সেইবাবে মই অপেন কৰি ল'ম আপোনালোকে ডাউনলোড কৰি ল'ব তাৰপিছত আপোনালোকে ডাউনল' অ'পেন অপশ্যন ক্লিক কৰি দিওঁ মই তাৰপিছত ইয়াতো আপোনালোকে তিনিটা অপশ্যন পাব চাইন ইন ৰেজিষ্টাৰ আৰু চেঞ্জ লেংগুৱেজ আপোনালোকে চেঞ্জ লেংগুৱেজ ক্লিক কৰি আপোনালোকে লেংগুৱেজটো চেঞ্জ কৰি এপ্লাই অপশ্যনত ক্লিক কৰি দিব আপোনাৰ লেংগুৱেজটো চেঞ্জ হৈ যাব মই যিহেতু কেনেকৈ আইডিটো ল'ব তাৰ বাবে আপোনালোকে ৰেজিষ্টাৰ অপশ্যন যে আছে তাত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত প্ৰথমে আপোনালোকৰ ষ্টেটটো চিলেক্ট কৰিব লাগে ইয়াত ক্লিক কৰি দিব আপোনালোকে যোনটো ষ্টেট হয় ভালদৰে চেক্ট কৰি ল'ব আৰু এটা কথা এইটো সকলো ষ্ট'ৰে আহিছে যিহেতু আমাৰ আছামই সকলো ষ্টেটৰে কৰিব পাৰিব আছামটো চিলেক্ট কৰিলে ষ্টেটখন তাৰপিছত আপোনালোকৰ চিউশ্যন আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্ৰফ্ৰি আছে যে তাত ক্লিক কৰি দিব তাৰপিছত ইউজাৰ টাইপ আপুনি ইয়াত ক্লিক কৰি আপোনালোকে ইয়াত ছেকেণ্ড অপশ্যনটো আছে যে প্ৰাইমেৰী ৱৰ্কাৰ তাত ক্লিক কৰি দিব তাৰপিছত আপোনালোকে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগে ভালদৰে চাই ডিষ্ট্ৰিকটো চিলেক্ট কৰি ল'ব যিহেতু আমাৰ ধেমাজি ধেমাজিটো কৈ ল'ম তাৰপিছত আপোনালোকৰ ইউজাৰ লেভেল ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব ডিষ্ট্ৰিক্ট ব্লক গাঁও পঞ্চায়ত ৰাখিব পাৰে মই চাব ডিষ্ট্ৰিকটো আপোনালোকে আপোনালোকেও চাব ডিষ্ট্ৰিক্টো চিলেক্ট কৰি ল'ব তাৰপিছত আহিব আপোনালোকৰ ছাব ডিষ্ট্ৰিক্টটো ছাব ডিষ্ট্ৰিক্টো চিলেক্ট কৰি ল'ব আপোনালোকে অপচন আহি যাব তাত এনেকুৱা বাকচৰ নিচিনাই হ'ব তাত টিক লগাই দিলে যোনটো হয় আমাৰ তুমি টিক লগাই আপোনালোকে ইয়াত এটা অ অকে বুলি অপশ্যন পাব এই অকে অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰিলে আপোনালোকে লাষ্ট এটা অপশ্যন আছে ডিপাৰ্টমেণ্ট আপোনালোকে যিহেতু কি সিজিবি সেইবাবে আপোনালোকে এগ্ৰিকালচাৰ যে আছে ছেকেণ্ড অপশ্যনটো তাত ক্লিক কৰি এগ্ৰিকালচাৰটো চিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনাৰ নামটো দিব লাগে নামটো দি ল'ম মই নামটো দিয়াৰ পিছত আপোনালোকৰ মোবাইল নম্বৰটো দিব লাগিব মোবাইল নম্বৰটো দিয়াৰ পিছত আপোনালোকে লাইট চাইডৰ চবৰে এটা ভেৰিফাই বুলি অপশ্যন আছে সেই ভেৰিফাই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি ল'বলৈ আপোনালোকৰ মোবাইলৰ এটা অ' টি পি আহিব অ' টি পিটো বঢ়াব লাগে অলপ সময় ৱেট কৰিব ফাইনেল অ' টি পিটো আহি গ'ল ফ'ৰ্টিন ট্ৰিবুল ওৱান চেভেন ফৰ্টি টু ফৰ্টি টু ট্ৰিবুল ওৱান চেভেন তাৰপিছত আপোনালোক চাওক ভেৰিফাই হৈ গ'ল তাৰপিছত আপোনালোকে ইয়াত এটা ইমেইল আই ডি দি দিব মই ইমেইল আইডিটো দি দিওঁ ইমেইল আই ডিটো দিয়াৰ পিছত আপোনালোকে ইয়াত আধা নম্বৰটো দিব লাগে আধা নম্বৰটো দি দিয়া মই আধা নম্বৰটো দি লওঁ আধাৰ নম্বৰটো দিয়াৰ পিছত আপোনালোকে ইয়াত ভেৰিফাই অপশ্যন আছে যে তাত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰ আধাৰ কাৰ্ড নম্বৰ দুইটাই ভেৰিফাই হৈ গ'ল তাৰপিছত আপোনালোকে ইয়াত এটা পাছপৰ্ট বনাই ল'ব ষ্টংকে মই পাছপৰ্টটো বনাই লওঁ আপোনালোকে পাছপৰ্টটো এনেকুৱা দিব যেনেকুৱা এ ডবল এছ এ এম আছাম এট দ্য ৰেট ওৱান টু থ্ৰী এইট কেৰেক্টাৰৰ ভিতৰত হ'ব লাগে তাৰপিছত নেক্সটতে চেমি দি দিব আছাম এট দা ৰেট ওৱান টু থ্ৰী আপোনালোকে এনেকুৱা এনেকৈ পাছপৰ্টটো বনাব তাৰপিছত আপোনালোকে ৰেজিষ্টাৰ অপশ্যন ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰেজিষ্টাৰ হৈ যাব তাৰপিছত আপোনালোকে এসপ্তাহমান পিছত এটা আইডি পাব সেই আইডিৰ জৰিয়তে আপোনালোকে প্ৰথমে দেখুৱাৰ দৰে আপোনালোকে তাত গৈ এপ্লাই কৰিব পাৰিব কেনেকৈ এপ্লাই কৰিব মই চাওঁ নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে দেখাই দিম কাৰণ মই এপ্লাই কৰিছোঁ এতিয়া মোৰ আইডিটো অহা নাই সেইবাবে মই আপোনালোকক যেতিয়া মই এটাহমান পিছত আহি যাব মই তেতিয়া আপোনালোকক দেখাই দিম আৰু তথাপি আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে ধন্যবাদ